আজি আছে আমাৰ বিকালী কলেজখনত আছে আজি ডান্স কম্পিটিশ্যনটো এয়া আমি আহিলোঁ আৰু এইবাৰ মানুহবিলাক চাওঁ আৰু আহি থাকিব এতিয়া ডান্স কম্পিটিশ্যন আৰম্ভ হ'ব আৰু মানুহবিলাক লাহে ধীৰে আহি আছে আমি ফাৰ্ষ্ট আহিলোঁ এয়া লগৰবোৰে তো চাওঁ এয়া আমাৰ এজনী লগৰী আহি আছে আৰু তেওঁৰ যি নাচ চলাইছে বাপৰে আৰু মানুহবিলাক চাওকচোন এয়া এতিয়া আমাৰ ওলাইছে গান তো লগৰবিলাকে বোলে মোৰ ভিডিঅ' উঠিম বুলি কৈছে চ' মই এতিয়ালৈকে দেখুৱাই আছোঁ আৰু এয়া চাওঁ লাজকী এজনী আছে আৰু এজনী মজাকৈ পষ্ট দিছে আৰু এটা পিছফালে কিবা এটা আপোনালোকে উপলব্ধ কৰিছে খোৱাৰ ছেকেণ্ডটো দিন তো আজি মই ৰাভা ট্ৰেডিশ্যনেল ৰূপত মই সাজু হৈছোঁ তো কেনেকুৱা লাগিছে গৈ আপোনালোকক দেখুৱাই আছোঁ কি কি হ'ব আৰু কেনেকুৱা কি আছে আজি সকলোবোৰ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম মই পাৰোঁনে নোৱাৰোঁ কেমেৰা কৰিবলৈ ভিডিঅ' কৰিবলৈ তো চাওঁ বাৰু ভিডিঅ'টো চাই থাকক আপোনালোকে ষ্টাৰ্ট কৰোঁ বলক Don't give me a bad idea.